কেঁচাখুন পকাৰ সময় এয়া, ভৰা ঘুণৰ পথাৰত উশাহ ল'বলৈও যেন সময় নাই চহাৰ। নহবই বা কিয়, এয়া যে সোণগুটি চপোৱাৰ সময়। শাওনৰ কেঁচা ঘাম মাটিত পেলাই কৰা খেতিয়ে ভঁৰাল ভৰাবলৈ ৰৈ আছে পথাৰত। তাকেই চহা জীৱনৰ পৰম্পৰাগত ৰীতি নীতিৰে চপাবলৈ আৰম্ভ কৰিছে কৃষকে, লগতে যোগাৰ কৰিছে ন ভাত মুঠি। শীতৰ উমাল জুইত ন চাউলৰ ভাত, হাঁহে কোমোৰাই মাছে পিটিকাই ন খোৱাৰ যোগাৰ। এয়া শিৱসাগৰৰ হাঁহচৰা লংকাক গোঁসাই গাঁৱৰ সমূহীয়া ন খোৱা। পিছে কি কি খাদ্য ৰান্ধিছে শুনো আহক তেওঁলোকৰ মুখেৰেই। আজি আমাৰ মানে এই পাতিহাঁহ মাংস আৰু মানে কোমোৰা, এইটো একটো মানে একদম পৃথিৱীৰ ভিতৰত শ্ৰেষ্ঠ বস্তু। হা, আৰু মাছৰ ভাজি আৰু জলকীয়া ভাজিৰ লগত মাংস পচলা, হা, তাকে সেৱা দিয়া ভাত। পৰম্পৰাগতভাৱে জ্যেষ্ঠসকলে আশীৰ্বাদ দিয়াৰ পাছতেই আৰম্ভ হৈছে ন খোৱাৰ পৰ্ব। ভকত বৈষ্ণৱ একেলগে হৈ আশীৰ্বাদ চাশীৰ্বাদ দি আমি ভোজন কৰা হৈছে। আমাৰ এবাৰ প্ৰায় আমাৰ আছে 80 ঘৰমান। এতিয়া কি বুলি কয়, আজি কম আৰু খেতি পথাৰৰ দিন যে, সেইকাৰণে সকলো অহা নাই, এতিয়া খাবলৈ আহিব আহে। ইফালে অসম দিবস উপলক্ষে চুকাফাৰ প্ৰতিশ্ৰুবিৰ সন্মুখত বন্তি জ্বলাই সমূহীয়াভাৱে ন খোৱাৰ পৰ্ব আৰম্ভ হৈছে এনেদৰে। এই দৃশ্য জাগুণৰ নামফাইৰ। এয়া কৃষক কন্যা পূৰ্ণিমা বৰদলৈ। দীৰ্ঘদিন ধৰি এই মহিলাগৰাকীয়ে অকলেই বিভিন্ন শাক পাচলিৰ খেতি কৰাৰ লগতে কেইবাবিধো ধান খেতিৰে স্বাৱলম্বী হৈ পৰিছে। প্ৰতি বছৰৰ দৰে এইবাৰো তেওঁ আয়োজন কৰিছে ন খোৱাৰ পৰ্ব। প্ৰত্যেক বছৰে মানে খেতি কৰোঁ, আৰু মোৰ বাম খেতিও আছে, দ খেতিও আছে, মোৰ ফিচাৰীও আছে, মানে সকলোবিলাকতে মই জড়িত থাকোঁ তাৰমানে। আৰু মই নিজে চব কৰোঁ তাৰমানে, মই আজি মই বাৰীলৈ যাওঁ, মই নাও চলাই যাওঁ, গাড়ী চলাওঁ, ট্ৰেক্টৰ চলাওঁ, চব কৰোঁ মই নিজে তাৰমানে। বিৰাটেই ভাল লাগিছে, কাৰণ আজিকালি দেখিবলৈ পোৱা নাযায় এই গাঁৱলীয়া পৰিৱেশটো। বাৰু ধৰি লওক মানে এনেকৈ চবেই গোট খাই পেলাই যিটো পাতা হয়, আমাৰ সৰুকালত আমি দেখিছিলোঁ গাঁৱত, এতিয়া আজিকালি নেদেখা হৈছোঁ। সঁচাকৈ কেইবাবছৰ মূৰত ক'ব গ'লে মানে কমেও মানে 10-12 বছৰ মূৰতহে আজি মানে মই নখোৱা এটা অনুষ্ঠানত আহিছোঁ আজি। মুঠতে হাঁহে মাহে সমূহীয়াকৈ এসাঁজ ন চাউলৰ ভাত খাবলৈ কৃষকৰ এই প্ৰস্তুতি, এয়াই যেন তৃপ্তিৰ এসাঁজ ন চাউলৰ। কত কষ্টৰ ঘাম তাকো বলিয়াবানৰ তাণ্ডৱত কোনোমতে সোণগুটি কেইমুঠিয়ে পথাৰ ভৰিছে। পকা ধানৰ গোন্ধত চহাৰ মন ভৰিছে, আঘোণ আঘোণ গোন্ধ এটাও বিয়পি পৰিছে পথাৰে পথাৰে। বিভিন্ন প্ৰান্তৰ পৰা বিউৰ সহযোগত নিউজ এক্স ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।